Hello students, welcome to my YouTube channel. Hello, kya asam is important channel lo iswa katon dona isu. Aji tumalo kor majod English or pratham paper jiru tumalo kora sa first flight hey subject kon tumalo kor majod ani isu. Karon 2024 sonot tumalo kor SLC final exam hobo. Aro hey SLC final exam or karone azir is chapter para azir is subjector para kisuman guru topno prosno tumalo kor tikwa jabole sasta kori. Sato sati hokol tumalo kor English or jiru প্রথম চ্যাপ্টার আছে দ্য লেটার টু গড আৰু যিটো তোমালোকৰ দুই নম্বৰ চ্যাপ্টার আছে নেলসন ম্যান্ডেলা লং ওয়াক টু ফ্রিডম তাৰ পিছত তোমালোকৰ আৰু এটা চ্যাপ্টার এফালে আছে নয় নম্বৰ চ্যাপ্টার মেডাম রাইজ দা বাস সো এই তিনিটা চ্যাপ্টারৰ পৰা আজি তোমালোকক মই কিছুমান গুৰুত্বপূৰ্ণ প্ৰশ্ন নতুন সিলেবাস মতে দেখুৱাই যাবলৈ চেষ্টা কৰিম গতিকে ছাত্র ছাত্ৰীসকল তোমালোকে ভিডিওটো সম্পূৰ্ণ চাই থাকিবা আৰু আমাৰ চেনেলটো যদি নতুন কোৱা আছে তেতিয়াহলে চেনেলটো সাবস্ক্রাইব কৰি ৰাখিবা ছাত্র ছাত্ৰীসকল ইয়াত চোৱা তোমালোকৰ প্ৰথম চ্যাপ্টাৰ যেটো আছে লেটাৰ টু কোডৰ ইয়াৰ পৰা 1 মার্কছ কাটিব 3টা 2 মার্কছ কাটিব 2টা গতিকে 2 মার্কছৰ কাৰণে কি কি ইম্পৰটেন্ট প্ৰশ্ন আছে মই তোমালোকক খণ্ডৰকে দেখুৱাই যাবলৈ চেষ্টা কৰিম তোমালোকৰ প্ৰথমতে আছে পেজ নম্বৰ 5 ইয়াৰ পৰা যদি শিকিব বিচাৰা তেন্তে ইয়াৰ পৰা 2 নম্বৰ আৰু 3 নম্বৰ প্ৰশ্ন 2টা তোমালোকে শিকিবা এই 2টা প্ৰশ্ন দৰকাৰী আছে আৰু যদি শিকিব বিচাৰিছা তেন্তে তোমালোকে পেজ নম্বৰ হ'ল 6 ইয়াৰ পৰা 1 নম্বৰ কোৱেশ্চনটো তোমালোকে চাইথবা তাৰ পিছত তোমালোকে শিকিবা পেজ নম্বৰ হ'ল তোমালোকৰ 7 ইয়াৰ পৰা তোমালোকৰ 2টা কোৱেশ্চনই আছে 2 নম্বৰ আৰু 3 নম্বৰ যে 2টা প্ৰশ্ন তোমালোকৰ আছে এই 2টা প্ৰশ্ন তোমালোকে শিকিবা এ লেটাটো গটৰ পৰা তাৰ পিছত তোমালোকৰ আহিছে দ্বিতীয় চ্যাপ্টাৰ সোৱা নেলসন ম্যান্ডেলা লং ওয়াক টু ফ্রিডম ইয়াৰ পৰা 1 মার্ক কাটিব 3টা আৰু 2 মার্কছৰ কাটিব 1টা গতিকে 2 মার্কছৰ কাৰণে কি প্ৰশ্ন আছে মই তোমালোকক চাই দি আছো 2 মার্কছৰ কাৰণে যদি তোমালোকে শিকিব বিচাৰিছা তেন্তে পেজ নম্বৰ হ'ল 19 19 পেজ নম্বৰৰ পৰা শিকিবা 4 নম্বৰ আৰু 5 নম্বৰ দুটা প্ৰশ্ন দৰকাৰী প্ৰশ্ন হয় আৰু শিকিব বিচাৰিছা যদি তেন্তে 21 ৰ পৰা শিকিবা 1 নম্বৰ আৰু 4 নম্বৰ 1 আৰু 4 দুটা প্ৰশ্ন ইয়াৰ পৰা শিকিবা আৰু যদি তোমালোকে শিকিব বিচাৰিছা তেন্তে তোমালোকে পেজ নম্বৰ হ'ল 24 ৰ পৰা 1 নম্বৰ কোৱেশ্চনটো শিকিবা হোৱাট টু এন অব্লিগেশ্যন ডাজ মেণ্ডেলা মেনচন সো ছাত্ৰ ছাত্ৰীসকল দুটা চ্যাপ্টাৰ গুচি গ'ল এতিয়া তোমালোকক দেখুৱাই যাম মেডাম ৰাইটছ দা বাছৰ পৰা কিছুমান প্ৰশ্ন ইম্পৰ্টেণ্ট আছে এয়া চোৱা তোমালোকৰ আহিছে ন নম্বৰ চেপ্টাৰ মেডাম ৰাইজ দ্য বাছ ইয়াৰ পৰা 1 মাৰ্ক কাটিব 2টা আৰু 2 মাৰ্কছৰ কাটিব 1টা গতিকে 2 মাৰ্কছৰ কাৰণে কি ইম্পৰ্টেণ্ট প্ৰশ্ন আছে তোমালোকক মই সুন্দৰকৈ দেখুৱাই যাবলৈ চেষ্টা কৰিম পেজ নম্বৰ হ'ল 119 ইয়াৰ পৰা 2 নম্বৰ কুৱেশ্যনটো শিকিবা আৰু 4 নম্বৰ কুৱেশ্যনটো তোমালোকে শিকিবা তাৰপিছত যদি তোমালোকে শিকিব বিচাৰিছা তেন্তে পেজ নম্বৰ হ'ল 122 ইয়াৰ পৰা শিকিবা 1 নম্বৰ 3 আৰু 4টো শিকিবা 3 আৰু 4 নম্বৰ 2টা কুৱেশ্চন আছে ইয়াৰ পৰা এই 2টা কুৱেশ্চনই তোমালোকে শিকিবা তাৰপিছত তোমালোকে যদি শিকিব বিচাৰিছা তেন্তে 2 আৰু 3 নম্বৰ যি 2টা প্ৰশ্ন আছে 2 আৰু 3 নম্বৰ 2টা প্ৰশ্ন তোমালোকে শিকিবা 2 নম্বৰ কুৱেশ্চনটো কিন্তু 2020 চনত মেট্ৰিক পৰীক্ষাত এবাৰ কাটিছিলে এবাৰো সম্ভাৱনা আছে 2 আৰু 3 এই 2টা প্ৰশ্ন তোমালোকে ইয়াৰ পৰা শিকিবা ছাত্ৰ ছাত্ৰীসকল আজি দিবলগীয়া একেটাই আছিলে তোমালোকৰ কাৰণে ইংলিছৰ তিনিটা চেপ্টাৰৰ পৰা কমন প্ৰশ্ন এইকেইটাৰ ভিতৰৰ পৰা তোমালোকৰ কমন পোৱাৰ সম্ভাৱনা আছে 2 মাৰ্কছৰ প্ৰশ্ন এইকেইটা মই যিকেইটা দেখুৱাই দিছোঁ গোটেইকেইটা 2 মাৰ্কছৰ কাৰণে ছাত্ৰ ছাত্ৰীসকল আজি এইখিনি কৈ সমাপ্ত কৰিলোঁ ধন্যবাদ